শান্তি এতিয়া এই কেইপানীখিনি খেলি গ'ল নেকি সেইখিনি সন্ধিয়াব নেকি আমাক কিটো হ'ব ধুনীয়া উঠিছে যে ফিল্ডখন ফুল ভালে উঠিছে ন ভাল ভাল পাইছিলে আজি ৰোলাৰ খেলাই দিছিলে সি খুটাত লগাব বিচাৰিছে অ বাপেক নেকি কোন হয় এইটো হা ভৈৰৱ গগৈ দেউতাক প্ৰণৱ গগৈ বুলি দিয়াবা বাবা মুখত নালাগে টিকাতে লাগকচোন ইমান বছৰ খেলি খেলিলে এদিনলৈকে ভালকৈ খেলিব নোৱাৰিলে ল'ৰাবোৰে ষ্ট্ৰেটেজি বনাই প্ৰতি বছৰে খেল খেলি আহিছে ইহঁতি সেইকাৰণে ৱৰ্ল্ড কাপত চান্স নাপায় কি সঁচা কথা কৈছোঁ এই চাব লাগিছিলে কৈছোঁ খুৱাবিগৈ নহয় কিটো হ'ব এইটোকে মাৰিব লাগে ভাল মাৰিছে দেই খাই সেইটো দে খাই দিছোঁ নাই ফৰ্ম মিলা নাই দেখিম দেখিম মোক সদায় বল খেলি হেৰিয়াতে ভাল লাগে টি ভিত চবেই ভাল লাগে চোন বল নিহিলাবি ভালকৈ ভাল বল এই আছে মই ডাঙৰ চাঞ্চলে অথনি নিচিনাকে যদি সেইফালে চাঞ্চে হেৰি কৰে নহয় দিনে নোৱাৰে দিপু সমীৰণ নাই নেকি আজিকালি ন হ'ল সম
Thank you.